চিত্ৰাশ্ৰী কিছৰ নতুন টাবলৈ আপোনাক সকলোকে স্বাগতম জনাইছো আজি বৃহস্পতিবাৰ হয় আৰু এতিয়া মই টাউনলৈ যাবলৈ ওলাইছো সৰুকুৰা বজাৰ উটাবাৰ আছে যেতিয়া ফুৰিবলৈ যোৱা কথা আছে ন আৰু একেতিয়া আজি ছুটি লৈছে সেইকাৰণে আমি দুটা যাওঁ মিস্তিক কটাই আছো মানে তাক থৈ যাম সি বোলে একো কাম নহয় কাৰণ আমাৰ দুটা মিস্তিকে খোৱা বোৱা কৰি আছে আৰু লাষ্ট মই সুধি আছিলোঁ মই এই ড্ৰেছটো ক'ৰ পৰা কিনিছিলোঁ এইটো মিন্ট্ৰাৰ পৰা কিনা হয় মই লাষ্ট ব্লগতো কৈছিলোঁ নেকি মই মানে লিংকছ দিব নোৱাৰি কাৰণে মই লিংকছটো কপি কৰি দিব পৰা নাই আপোনালোকে মিন্ট্ৰাৰ ড্ৰেছত বিচাৰিলে এই ড্ৰেছটো ইজিলি পাই যাব পেন আনলাথ মইনো কি থওঁ চোফাত তুমি ইয়াত থৈ দিছা বুলি ৰৈ আছে সি মনে মনে ইয়াত বেছিকৈ দেখিলে দিগদাৰ আছে পুৰা উৎপাত কৰিব লাগি যায় আৰু আজি সৰু সুৰা বজাৰহে তাৰতো বজাৰ প্ৰায় ভাগে হৈ গল সৰু এতিয়া নাইয়ে নহয় বজাৰ টাউনত ভিৰ বহুত হে বহুত জ্যাদা ভিৰ হে টাউন মে বৰা গাড়ী লৈকে আগে পাৰ্কিং মিলে ইয়াকে এখন আছে পূজা বতৰ পূজা লাগিছে চবৰে গাত কিন্তু পূজা হলেও ন আপোনালোকে সাৱধানে চলিব মাস্ক পিন্ধিব মাস্কটো মাস্কখন এভইড নকৰিব কেতিয়াও মিউজিক তোমাক ঠগিলো আজি আমি ঠগিলো জাষ্ট আহি পাইছোহি আৰু এতিয়া অকণমান ফ্ৰেছ হৈ লওঁ তাৰপাছত আছে কাপোৰৰ পেকিং কাইলৈ যাম যে কাইলৈ ৰাতিপুৱাই যাম সেইকাৰণে এতিয়া কাপোৰ কানি পেকিং কৰি ৰেডি কৰি থ'ম আৰু আজি কৰা শ্বপিংকেইটা এইকেইটা হয় আৰু এটা খোৱা এইটো মোক দিছা নি এইটো তুমি খোৱা এইটো দিয়া মোক এইটো দিয়া এটা খোৱা এতিয়া লাগি আছো মায়ে মই ভাত পানী বনোৱাত ভাত বনাই মাছ আনিছো যে মাছৰ চিম্পুল জোল একেটাকে মই মায়ে বনোৱা মাছৰ জোল খাই খুব ভাল পায় সেইকাৰণে মায়ে মাছৰ জোল বনাইছে আৰু এইফালে বনাইছো লাবৰা চব্জি ওৱান আজি গোটেই বাৰীখন আমাৰ চাফা কৰিলে সেইদিনাখনতো ল'ৰাটো আনহাতে এৰিলে কৈছিলোঁৱে আৰু আজি নহয় মই আহি পেলাই ভাত খাই পেলাই চিধা শুই থাকিলোঁ ইমান মানে টেৰাত মই এইটো কাৰণে যে এলাৰ্জি যাব কিবা দৰৱ এটা দিছে হা ইমান টোপনি ধৰে সেইটো খালে মানে মোৰ দিনত টোপনি ধৰি থাকে আৰু এতিয়া মিচিকে এইফালে চাইকেল চলাই হয়তো চাইকেল চলাই শুইছে মই অকণমান বাহিৰতে ৰৈছোঁ এইখেত ক'ৰবাত ওলাই গ'ল মিচিকৰ বিশ্বকৰ্মাৰ যোৱাই নাই চাইকেলৰ পৰা কি চাইকেল চলাবা নেকি কি সুধিছিলে মই আঙুলিটো কাৰ ওচৰত দেখাইছো মই ডক্টৰ দেৱজিৎ দত্তৰ ওচৰত দেখাইছিলো নালিয়াপুলত বহে যি আহিছে যি আজি ঘৰত থাকিবই পৰা নাই এই কদৰ পৰা সেই গেৰেজটোলৈকে যাব সেইখনলৈকে যাব আৰু আজি আমি এখন বিয়ালে যাবলৈ ওলাইছিলো এতিয়া মই চাৰে ছটামানতে চাগে ওলালোঁ তেওঁৰ এতিয়া সাতটা বাজিলেগে বাইদেউ পাঁচটা বজাৰ পৰা ওলাই আছে পাঁচটা বজাৰ পৰা সাতটালৈকে এতিয়ালৈকে ৰেডিয়ে হোৱা নাই ইমান সময় লাগে মাইকী মানুহবোৰক ৰেডি হ'লানে কইনাও ইমান সময় ওলোৱা নাই চাগে ওলাই মেলি ৰেডি মই এইযোৰ কাপোৰ পিন্ধিলোঁ ইয়াৰ ব্লাউজটো যে মেটচিং ব্লাউজটো ঘৰত থাকি আহিলে সেইকাৰণে মেইন ছেটৰ ব্লাউজৰ লগত এইযোৰ পিন্ধি ল'লোঁ কেইটা বজাৰ পৰা ওলালে কোৱা আকৌ চাৰে ছটাৰ পৰা ওলাইছো এতিয়া সাতটা বাজিছে আৰু আধা ঘণ্টাটো লাগিবই ন চাদৰ মেখেলা পিন্ধোতে ইনেই ফাৰ্ষ্ট ৰেকৰ্ডিংটো মই চাৰে পাঁচটাত কৰা নাই মিছা কথা কৈছো মিচিকক ধোকা দি ভাল আহিছো আমি দুটা আকৌ মিচিকে যিটো ধোকা কৰে আমাৰ লগত বিয়া দেখা পিছত সেইটো আমি যাবলৈ ওলালোঁ যোৰহাটলৈ আজি ৰাতিপুৱাৰ পৰা মানে ইমানে হেক্টিক হৈছে নহয় দিনটো মানে আজি আৰু এখন মোৰ বিয়া আছে মোৰ লগৰ ছোৱালী এজনী নগ'লেও বেয়া হ'ব নাই বেয়া হ'ব কিন্তু পামগৈ চাগে আজি এতিয়া এঘাৰটা চাৰে এঘাৰটা ওৰ ৰাম চাৰে এঘাৰটা হৈ গ'ল এইকেইটা চুলি তুলি কাটিব গ'ল যে সেইকাৰণে বহুত সময় গুচি গ'ল আৰু আমাৰ গাড়ীখন যে আজি গোটেইখন মানে মাল গাড়ী হৈ গৈছে এটুকুৰা জেগা তিনিটা মানুহ বহিবলৈ মাত্ৰ তিনিখন জেগা আছে মিচিক তাৰ মোৰ কোচত বহিব মিচিক ভৰালি আবেলি নেকি
এফালে মিঠি এফালে মা ড্রাইভার জি এটা মনৰ ৰাহি অকমান ৰৈছো হি সা কোন খাই লম আজি উলাই হ দেৰি হল যে ভুক লাগিছে মিছি কেনে কম পাৰো চাইলে পিনিয়ে ললে মিছিকে ভাত পানী খাই আজৰি হলো মিছিকে ভাত নেখালে তালে ইয়াতে লৈ লৈছো পাপা যাওঁ দেই বাই বাই এই কুকুৰটো গৰু দেখিলে ভিতৰলৈ পলায় জাষ্ট ঘৰ পাইছোহি অকণমান দেৰি এঘণ্টামান হল আৰু মই গাটো ধুই আহিছো ওলাইছো বিয়ালে আধা আধি ওলাই ৰেডিয়ে মেলি চকুৰ আইলাইনাৰ কাজল লগাই ল'লো আৰু বাকীখিনি ওলাই লওঁ আৰু আজি মই এযোৰ ড্ৰেছ পিন্ধি মোৰ বিয়াৰে কাপোৰ হয় পিন্ধাই নহয় বেছিকৈ কাপোৰবোৰ এইযোৰ পিংক কালাৰ এয়া মোৰ সামগ্ৰী যিবোৰ গোৱালেও মই ৰেডি কৰি আনিছোঁ খাই মেলি ৰেডি হৈছোঁ দে যেনে 15 মিনিটত ওলাইছোঁ শুনিছানে আজি আজি 15 মিনিটত ওলাইছোঁ মই আৰু এইযোৰ কাপোৰযোৰ হয় পিংক কালাৰৰ বিয়াৰ কাপোৰ হৈছোঁ মোৰ ন পিন্ধি পেলাইছোঁ আৰু হাতটা বেছি বহুত ল'ৰা আহিব সময় হ'ব নহ'লে আজি বহুত দিনৰ মই চিত্ৰশ্ৰীক লগ পালোঁ বহুত দিনৰ মূৰত লাষ্ট চাগে 2017তে লগ পোৱা আৰু কইনাৰ লগত ফটো দিছোঁ তেওঁলোকে ভিডিঅ' কৰিব নহ'ল আচলতে আমি লগ পাই পেলাই ইমানেই কথাত মজগুল হৈ গ'লো ন কইনাক কেতিয়া গা ধুৱাব লাগিলে আমি ক'বই নোৱাৰিলোঁ না বহুত দিন বছৰৰ মূৰত লগ পাইছিলোঁ আৰু ফটোখিনি মই এড কৰি দিছোঁ চাব পালোহি তাৰপিছত অকণমান লেকচাৰ পিটিলোঁ চবেই মিলি পেলাই আৰু এতিয়া সময় হৈছে শুবৰ পেণ্টখন চলিছিলে নাকটো ইমান জিনজিনাইছে আৰু বহুত ভাগৰো লাগি আছে আজি আৰু আজি ব্লগটো ইমান দেখা মৰিছোঁ যদি ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাওক বাই বাই